যদি আপুনি আপোনাৰ ঘৰত অফিসত দোকানত নহলে খেতি পথাৰত CCTV কেমেৰা লগাব বিচাৰিছে তেতিয়াহলে এই ভিডিওটো সম্পূৰ্ণকৈ চাব কাৰণ এই ভিডিওটোত মই CCTV কেমেৰাৰ বিষয়ে সম্পূৰ্ণ নলেজ আপোনাক দিম আৰু এই ভিডিওটো চোৱাৰ পিছত আপুনি আৰু ভিডিও নাচালেও হ'ব আৰু যদি আপুনি CCTV কেমেৰাৰ প্ৰাইস কিমান হয় নাজানে তেতিয়াহলে এই ভিডিওটো চাব আপুনি বিশ্বাস নকৰিব CCTV কেমেৰাৰ প্ৰাইস আৰম্ভ হৈছে 300 টকাৰ পৰা যেটো হৈছে এইটো কেমেৰা এইটো এটা ওয়াইফাই কেমেৰা হয় ইয়াত মেমৰি কাৰ্ড ভৰাব লাগে আৰু এইটো বৰ্তমান মিছো ৱেবসাইটত 300 টকাত সেল হৈ আছে এইটোৰ বিষয়ে মই পাতিম বাৰু কথা তাৰ আগতে যেটো CCTV কেমেৰা সবে চিনি পায় হেতুৰ বিষয়ে কথা পাতো আহক এনেকুৱা টাইপৰ CCTV কেমেৰা আউটডোৰ CCTV কেমেৰা বুলি কয় আপুনি দেখিছে চাগে আৰু এনেকুৱা টাইপৰ কেমেৰা ভিতৰত থাকে এটো কয় ইনডোৰ কেমেৰা এটো আউটডোৰ কেমেৰা আৰু মানুহে এই নৰমাল CCTV কেমেৰাটোৱে চিনি পায় যেটোত ওয়্যাৰ থাকে এই ওয়্যাৰখিনি যাব ঘৰৰ ভিতৰলৈ মনিটৰলৈ যাব আৰু মনিটৰৰ লগত এনেকুৱা DVR কানেক্ট হৈ থাকে এটো DVR বুলি কয় ইয়াৰ ভিতৰত হাৰ্ড ডিস্ক থাকে আৰু ইয়াৰ ওচৰত মনিটৰ থাকে যেটো সবে চিনি পায় আৰু এটোক CCTV কেমেৰা উইথ DVR ফুল সেট বুলি কোৱা হয় আৰু সবে এই কেমেৰাটোৱে লগায় আৰু আপুনিও হয়তো এই কেমেৰাটো লগোৱাৰ কথা ভাবি আছে আৰু এই কেমেৰাটো ঘৰত লগাবলৈ আপুনি CCTV কেমেৰাৰ দোকানলৈ যাব লাগিব আৰু তেওঁলোকে আপোনাক কোটেশন দিব মানে এনেকুৱা 4টা কেমেৰা DVR হাৰ্ড ডিস্ক মনিটৰ সব লগাই পেলাই আপোনাক কোটেশন দিব 15000 ৰ পৰা 30000 ৰ ভিতৰত যেটো সবৰ বাজেটৰ ওপৰলৈ গুচি যায় হেকাৰণে বহুতে CCTV কেমেৰা নলগায় কিন্তু আসলে CCTV কেমেৰাৰ প্ৰাইস ইমান নহয় আপুনি যদি Amazon Flipkartৰ পৰা অনলাইন কিনে তেনে হলে আপুনি পাব 5000 ৰ পৰা 6000 ৰ ভিতৰত আৰু ব্ৰ্যান্ডেড আৰু 5-6000 টকাত আপুনি ফুল সেট পাব DVR পাব হাৰ্ড ডিস্ক পাব ওয়্যাৰ পাব BNC কানেক্টৰ পাৱাৰ কানেক্টৰ সব পাব কিন্তু কেমেৰা দুটা দিব আৰু এনেকুৱা DVRত 4টা কেমেৰা 8টা কেমেৰা লগাব পাৰি তেতিয়া হলে আপুনি আৰু এক্সট্ৰা দুটা কেমেৰা কিনিব লাগিব 1000 रुपीजত পাই যায় আৰু মনিটৰ লাগিব যদি আপোনাৰ পুৰণা মনিটৰ আছে হেতু লগাই লব পাৰে নহলে যদি আপোনাৰ LCD TV আছে তো টিভিটো লগাব পাৰে তো টিভিত লগালে আপোনাৰ মনিটৰৰ পইচাটো বাচি যাব তেতিয়াহলে আপুনি আপোনাৰ ঘৰত দোকানত অফিসত এনেকুৱা DVRৰ ফুল সেট লগাবলৈ আপোনাৰ খৰচা পৰিব 8000 টকা 4টা কেমেৰা কিন্তু এটো কিনলে এটা প্ৰবলেম এটো হয় আপুনি টেকনিশিয়ান মাতিব লাগিব নহলে ইলেক্ট্ৰিচিয়ান মাতিব লাগিব আৰু তেওঁলোকে এটা কেমেৰা ইনষ্টল কৰিবলৈ 500 টকা লয় কিন্তু যদি আপুনি নিজে ইনষ্টল কৰে তেতিয়া আপোনাৰ এক্সট্ৰা খৰচা নপৰিব কিন্তু আপুনি তো CCTV কেমেৰা নিজে লগাব নাজানে তাৰ কাৰণে মই এটা ভিডিও বনাই থৈছো যেটো মোৰ হিন্দী চেনেলত আছে আৰু সেই ভিডিওটো লিংকটো মই এই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম আপুনি সেই ভিডিওটো চাই এনেকুৱা কেমেৰা ঘৰত নিজে লগাব পাৰিব তেতিয়াহলে এটো হৈ গল DVR কেমেৰা ইয়াৰ বাহিৰেও থাকে NVR কেমেৰা যেটো DVRত কৈ উন্নত হয় অলপ ভাল কোৱালিটি ভিডিও আহে যেটোক NVR কম্বো সেট বুলি কয় কিন্তু NVR কেমেৰাৰ দাম অলপ বেছি হে কাৰণে আজি মই NVR বিষয়ে কথা নাপাতো আজি এই ভিডিওটোত মই একদম সস্তা CCTV কেমেৰাৰ বিষয়ে কথা পাতিম তেতিয়াহলে আপোনাক মই নৰমাল DVR কম্বো সেটৰ বিষয়ে কলো কিন্তু আপুনি যদি তাতকৈ কম টকাত কেমেৰা বিচাৰিছে তেতিয়াহলে আপুনি wifi কেমেৰালৈ যাব লাগিব wifi কেমেৰাৰ দাম এনেকুৱা DVR কেমেৰাতকৈ কম হয় আৰু ষ্টাৰ্টিং প্ৰাইস হৈছে 300 টকা যেটো হৈছে এইটো এটা wifi কেমেৰা wifi CCTV কেমেৰা এটো মিছো ৱেবসাইটত এতিয়া 300 টকাত সেল হৈ আছে নামটো পাই আপুনি গম পাইছে এটো wifi কেমেৰা হয় এটোক চলাবলৈ wifi লাগিব আপোনাৰ ঘৰত wifi ইন্টাৰনেট লাগিব একদম প্ৰথমে আপুনি এই কেমেৰাটোত এখন মেমৰি কাৰ্ড লগাব লাগিব আৰু অন কৰিলে এই কেমেৰাটোৱে ৰেকৰ্ডিং কৰা আৰম্ভ কৰিব তাৰ পাছত ইয়াৰ যেটো মোবাইল এপ আছে এটো আপুনি ডাউনলোড কৰিব লাগিব আৰু মোবাইলৰ পৰা এই কেমেৰাটোৰ লাইভ প্ৰিভিউ আৰু পুৰণা ৰেকৰ্ডিং চাব পাৰিব কিন্তু এই কেমেৰাটো মই আপোনাক ৰিকমেন্ড নকৰো কাৰণ ইয়াৰ যেটো ভিডিও কোৱালিটি বহুত ভাল নহয় আপোনাক মই ভাল কেমেৰা ৰিকমেন্ড কৰিম যিবিলাক হৈছে ব্ৰ্যান্ডেড wifi CCTV কেমেৰা CP+ Isbiz IMO আৰু TrueView নিচিনা ব্ৰ্যান্ডৰ হয় কিন্তু এইবিলাক CCTV কেমেৰা চলাবলৈ আপোনাৰ ঘৰত wifi ইন্টাৰনেট লাগিব কিন্তু ইয়াৰ বাহিৰেও কিছুমান কেমেৰা আছে যিবিলাক উইদাউট ইন্টাৰনেটতো চলে যেনেকৈ হৈছে এইটো কেমেৰা এইটো এটা কেমেৰা এইবিলাক হৈছে আউটডোৰ কেমেৰা এইবিলাক উইদাউট ইন্টাৰনেটতো চলে কাৰণ ইয়াৰ প্ৰায় wifi এমিট হয় যেটো আপুনি মোবাইলত কানেক্ট কৰিব পাৰিব আৰু মোবাইলৰ পৰা ইয়াৰ লাইভ প্ৰিভিউ আৰু পুৰণা ৰেকৰ্ডিং চাব পাৰিব কিন্তু ইন্টাৰনেট নাথাকিলে 20 মিটাৰলৈকেহে আপুনি চাব পাৰিব আৰু এইবিলাক কেমেৰাৰ দাম একদম কম হয় Amazonত আপুনি পাই যাব 1499 रुपीजত লিংক মই ডেসক্ৰিপচনত দি থৈছো আপুনি তাৰ পৰা কিনিব পাৰিব আৰু এইবিলাক কেমেৰা চলাবলৈ আপোনাক DVR হাৰ্ড ডিস্ক মনিটৰ একো নালাগে এখন মেমৰি কাৰ্ড হলে হৈ যায় তেতিয়াহলে এই দুটা হৈ গল আউটডোৰ wifi CCTV কেমেৰা এটো ইনডোৰ wifi CCTV কেমেৰা এটো ইনডোৰ wifi CCTV কেমেৰা এটো হৈছে ইনডোৰ wifi CCTV কেমেৰা ইনডোৰ মানে ৱাটাৰপ্ৰুফ নহয় বাকি ফিচাৰ্স বিলাক সেম ইয়াৰো মোবাইল এপ আহিব ইয়াতো মেমৰি কাৰ্ড লগাব লাগিব আৰু এইবিলাক কেমেৰা চলাবলৈ আপোনাক DVR মনিটৰ হাৰ্ড ডিস্ক একো নালাগে এই কেমেৰাটো পাব আপুনি 999 रुपीजত আৰু মেমৰি কাৰ্ডখন বেলেগকে কিনিব লাগিব আৰু এই তিনটা কেমেৰাও উইদাউট ইন্টাৰনেট চলে কাৰণ এইটা V380 Pro কেমেৰা হয় ইয়াৰ বাহিৰেও আৰু কেমেৰা আছে এটো এটা V380 Pro কেমেৰা হয় ইয়াৰ দাম 1100-1200 মান হয় তাৰ বাহিৰে এটো হৈ গল বাল্ব CCTV কেমেৰা আৰু আপুনি এটো সিলিংত লগাব পাৰিব সিলিংত লগাই পাৱাৰ দি দিলে আপোনাৰ CCTV কেমেৰা ইনষ্টল হৈ যাব আৰু এই কেমেৰাটোৰ দাম 1100-1200 মান হয় তাৰ পিছত আৰু এটা কেমেৰা আছে বাল্ব কেমেৰা এটো এটা বাল্ব কেমেৰা চাওক ইয়াৰ দাম কিন্তু 1400-1500 মান হয় তাৰ বাহিৰে আৰু এটা কেমেৰা আছে বহুত ইন্টাৰেষ্টিং এটো চাওক
এইটো হৈ গ'ল প্লাগ CCTV কেমেৰা সিম্পলি আপুনি এটো প্লাগত লগাব পাৰে আৰু ইয়াৰ দাম হৈছে 1500-1600 কিন্তু এইবিলাক কেমেৰাত আপুনি ওয়াৰেন্টি নাপাব যদি আপোনাক ওয়াৰেন্টি লাগে তেতিয়াহলে আপুনি ব্র্যান্ডেড কেমেৰা কিনিব লাগিব যেনেকৈ হৈছে এইবিলাক ট্ৰু ভিউ কেমেৰা এটো ট্ৰু ভিউ ৰবট কেমেৰা বুলি কয় আৰু Amazon Flipkartৰ সেলৰ টাইমত এটো কেমেৰা আপুনি পাই যাব 1000 টকাত আৰু 1000 টকাত এটো কেমেৰা বহুত ভাল কেমেৰা আৰু যেটো ব্র্যান্ড হয় ট্ৰু ভিউ বহুত ভাল ব্র্যান্ড হয় ওয়াৰেন্টিও আছে আৰু ইয়াৰ ভিডিও কোৱালিটি বহুত ভাল তেলে এটো কেমেৰা আপোনাক ৰিকমেন্ড কৰিলো তাৰ বাহিৰে এটো আছে আইমো হয় আইমো কিউ বুলি কয় এটো আপুনি পাই যাব 1100-1200 টকাত আৰু কেতিয়াবা 1000 টকাতো পাই যায় এটো ওয়াৰেন্টিত আহে ইয়াৰো ভিডিও কোৱালিটি বহুত ভাল আৰু আইমো কোম্পানীটো বহুত ভাল তাৰ বাহিৰে আপুনি CP+ ল'ব পাৰে এই দুটা হৈ গ'ল CP+ ৰ wifi CCTV কেমেৰা বৰ্তমান এটো দাম 1100 হৈ আছে আৰু এই কেমেৰাটো আপুনি কেতিয়াবা 1000 টকাতো পাই যাব আৰু CP+ বহুত ভাল ব্র্যান্ড হয় লগত আপুনি ওয়াৰেন্টিও পাব আৰু ইয়াৰ ভিডিও কোৱালিটিও ভাল হয় Hikvisionৰ ইজবিস কেমেৰা ইয়াৰো ভিডিও কোৱালিটি বহুত ভাল কিন্তু ইয়াৰ দাম অকমান বেছি 1500-1600 মান হ'ব কিন্তু এটো ব্র্যান্ডেড কেমেৰা হয় আৰু আপুনি ওয়াৰেন্টিও পাব তাৰ বাহিৰে আৰু এটা কেমেৰা আছে Zebronicsৰ wifi CCTV কেমেৰা ইনডোৰ কেমেৰা হয় ইয়াৰো ভিডিও কোৱালিটি বহুত ভাল আৰু ইয়াতো আপুনি ওয়াৰেন্টি পাব তেতিয়াহলে আপুনি এই কেমেৰাটো ল'ব পাৰে Zebronicsৰ আৰু এটা কেমেৰা আছে বহুত ভাল কেমেৰা হয় এটো হৈ গ'ল Zebronicsৰ ইনডোৰ CCTV কেমেৰা আৰু ইয়াৰ দাম হৈছে only 899 rupees আৰু 900 টকাত এটো এটা বহুত ভাল কেমেৰা হয় ইয়াৰ ভিডিও কোৱালিটি বহুত ভাল তেতিয়াহলে আপুনি এটুকু ল'ব পাৰে আৰু যদি আপোনাক এনেকুৱা ব্র্যান্ডেড আউটডোৰ CCTV কেমেৰা লাগে তেতিয়াহলে আপুনি এনেকুৱা বুলেট কেমেৰা ল'ব পাৰে CP+ ৰ যেটো আপুনি 2000 টকাত পাই যাব আৰু যদি এনেকুৱা PTZ কেমেৰা লাগে এনেকুৱা আপুনি ব্র্যান্ডেড কেমেৰা পাই যাব 3000 টকাত তেতিয়াহলে আপুনি এটা গম পালে DVR তকৈ wifi CCTV কেমেৰাৰ দাম কম কিন্তু wifi CCTV কেমেৰা ইউজ কৰিবলৈ এটা প্ৰবলেম হয় এইবিলাক কেমেৰা চলাবলৈ ঘৰত wifi ইন্টাৰনেট কানেকচন লাগে যদি আপোনাৰ ঘৰত wifi ইন্টাৰনেট কানেকচন নাই তেতিয়াহলে আপুনি এনেকুৱা 4G wifi ৰাউটাৰ ল'ব পাৰে এটো হৈ গ'ল এটা 4G wifi ৰাউটাৰ ইয়াৰ ভিতৰত এখন সিম কাৰ্ড ভৰাব লাগিব আৰু তাৰ পাছত ইয়াৰ পৰা wifi আপুনি পাব আৰু ইয়াৰ পৰা আপোনাৰ ঘৰৰ মোবাইল টিভি আৰু কেমেৰা বিলাক সব কানেক্ট হৈ যাব যদি আপোনাৰ ঘৰত wifi ইন্টাৰনেট কানেকচন নাই তেতিয়াহলে আপুনি এনেকুৱা 4G wifi ৰাউটাৰ ল'ব পাৰে তেতিয়াহলে wifi কেমেৰাৰ বিষয়ে কথা পাতিলো এতিয়া কথা পাতিম 4G কেমেৰাৰ বিষয়ে এটো হৈছে এটা 4G কেমেৰা ইয়াত আপুনি সিম কাৰ্ড ভৰাব পাৰিব আৰু সিম কাৰ্ড ভৰালে এটো কেমেৰা অনলাইন হৈ যাব তেতিয়াহলে আপোনাৰ ঘৰত যদি wifi ইন্টাৰনেট কানেকচন নাই তেতিয়াহলে আপুনি এনেকুৱা 4G ইনডোৰ কেমেৰা ল'ব পাৰে এখন সিম কাৰ্ড এখন মেমৰি কাৰ্ড ভৰাই পেলাই আপুনি ইনষ্টল কৰিব পাৰে একদম ইজি এনেকুৱা আউটডোৰ 4G কেমেৰা পায় এটো হৈ গ'ল 4G আউটডোৰ CCTV কেমেৰা এটো আপুনি বাহিৰত লগাব পাৰিব এতিয়া আহক কথা পাতো খেতি পথাৰত কেনেকুৱা কেমেৰা লগাব মানে খেতি পথাৰত লগাবলৈ আপোনাক এনেকুৱা এটা CCTV কেমেৰা লাগিব যেটো উইদাউট ইন্টাৰনেট আৰু উইদাউট ইলেক্ট্ৰিচিটি টো চলে যেটো হৈছে এটো হৈ গ'ল এটা 4G সোলাৰ CCTV কেমেৰা ইয়াৰ ভিতৰত বেটাৰিও আছে আৰু দিনত এই বেটাৰিটো চাৰ্জ হ'ব এই সোলাৰ পেনেলখনৰ পৰা এই কেমেৰাটোৰ লগতে সোলাৰ পেনেলখনো আপুনি পাব কিন্তু এটো কেমেৰাৰ দাম wifi কেমেৰা আৰু 4G কেমেৰাতকৈ বেছি কাৰণ ইয়াত বেটাৰিও আছে সোলাৰ পেনেলও আছে কিন্তু ইমানো বেছি নহয় 5000-6000 টকাটো পাই যায় আৰু এই কেমেৰাটো কিনাৰ লিংকও মই এই ভিডিওটো ডেসক্ৰিপচনত দি দিম তেতিয়াহলে মই আপোনাক প্ৰতিটো CCTV কেমেৰাৰ বিষয়ে ক'লো কিমান টকাত পাব হেতুও ক'লো কেনেকৈ কাম কৰে হেতুও ক'লো তেতিয়াহলে এতিয়া আপুনি আপোনাৰ বাজেট যিমান সেই হিচাপত এনেকুৱা এটা CCTV কেমেৰা কিনি আপোনাৰ ঘৰ দোকান অফিস নহলে খেতি পথাৰত লগাব পাৰিব আৰু যদি আপুনি এইবিলাক কেমেৰাৰ বিষয়ে ডিটেইলকৈ ভিডিও চাব বিচাৰিছে তেতিয়াহলে আপুনি মোৰ হিন্দী চেনেলটোলৈ যাব পাৰে যেটোৰ লিংক এই ভিডিওটোৰ ডেসক্ৰিপচনত দিয়া আছে আৰু যদি আপুনি এইবিলাক কেমেৰাৰ বিষয়ে ডিটেইলকৈ অসমীয়াত ভিডিও চাব বিচাৰিছে তেতিয়াহলে আপুনি এই চেনেলটোতে পাব তেতিয়াহলে আশা কৰিছো আজিৰ এই ভিডিওটো আপোনাৰ কামত আহিব আপুনি কেনেকুৱা পালে কমেন্ট কৰি জনাব তেতিয়াহলে আজিলৈ আহো আকৌ লগ পাম এটা নতুন ভিডিওৰ সৈতে নমস্কাৰ